দেৱৰ জয়তু দামোদৰ জয়তু জগতীশ্বৰ আজি মহাপ্ৰভু শ্ৰী শ্ৰী জগতগুৰু দেৱ দামোদৰ দেৱৰ 535 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ সমগ্ৰ ৰাজ্যৰ সমন্ত্ৰালকৈ সত্ৰনগৰী ৰামদিয়াটো ৰামদিয়াৰ হস্তৰ্চিত শ্ৰী শ্ৰী লেংটা গোপীনাথ সত্ৰত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ শীৰ্ষক কাৰ্যসূচী আৰম্ভৰ পূৰ্ণভাৱে আয়োজন কৰা হৈছে অনুষ্ঠিত কৰা হৈছে এক আধ্যাত্মিক ভক্তিৰসৰ গুণানুকীৰ্তন দেখিবলৈ পোৱা গৈছে চাৰিওফালে মানুহ আৰু মানুহ দেখিবলৈ পোৱা গৈছে ইতিমধ্যে সাংস্কৃতিক কাৰ্যসূচী শোভাযাত্ৰা অনুষ্ঠিত হোৱা দেখিবলৈ পোৱা গৈছে আমাৰ লগত আয়োজক কমিটি আছে আমি তেওঁলোকৰ লগত আজিৰ কাৰ্যসূচীৰ বিষয়ে কথা পাতিবলৈ চেষ্টা কৰিম লেংটা গোপীনাথ সত্ৰত তিনিদিনীয়া কাৰ্যসূচীৰে আমি উদযাপন কৰা মহাপ্ৰভু দেৱ দামোদৰ দেৱৰ 535 সংখ্যক আবিৰ্ভাৱ মহা উৎসৱৰ দ্বিতীয় দিন প্ৰথম দিনা কাৰ্যসূচী আছিল আমাৰ পতাকা উত্তোলন বন্তি প্ৰজ্বলন সমাপ্ত হোৱাৰ পিছত আজি দ্বিতীয় দিনাৰ আমি প্ৰধান কাৰ্যসূচী হিচাপে আমাৰ শোভাযাত্ৰা আৰম্ভ কৰিছোঁ আমাৰ শোভাযাত্ৰা উদ্বোধন কৰিছে আমাৰ গাঁৱৰে বিশিষ্ট সমাজসেৱক তথা অসম গ্ৰামীণ বিকাশ বেংকৰ প্ৰাক্তন শাখা পৰিচালক মাননীয় প্ৰভাত ভাগৱতী দেৱে ইতিমধ্যে আমাৰ শোভাযাত্ৰাত আমাৰ গাঁৱৰ ডেকা বুঢ়া শিশু ছাত্ৰ ছাত্ৰী আটাইয়ে যোগদান কৰিছে আমি এই কাৰ্যসূচীসমূহ সাফল্যমণ্ডিত হোৱাত আমি উদযাপন সমিতি নথৈ আনন্দিত হৈছোঁ আৰু অহাকালি আমাৰ মুকলি সভা অনুষ্ঠিত হ'ব মুকলি সভাত আমি মৃণালিনী দেৱী ৰঞ্জিত দাস পবিত্ৰ শৰ্মা আদিকে ধৰি বিশিষ্ট ব্যক্তিসকলে যোগদান কৰিব অহাকালিৰ আমাৰ মুকলি সভাত আমাৰ সকলো ৰাইজে সহায় সহযোগিতা তথা উপস্থিতি আমি সদায় কামনা কৰিছোঁ জন্ম উৎসৱ সম্পৰ্কৰ লগত সংগতি ৰাখি আজি ইয়াত যি মহা আয়োজন কৰা হৈছে প্ৰচেষণ কৰা হৈছে এই প্ৰচেষণে আমাৰ সমূহ ৰামদিয়াৰ 16খন বৈষ্ণৱধৰ্মী সত্ৰক সাঙুৰি লোৱা হৈছে আৰু সেই মৰ্মে ইয়াত আজি সদলবলে বিভিন্ন ভাষা ভাষী বিভিন্ন শ্ৰেণীৰ মানুহ যোগদান কৰিছে তেওঁলোকে দামোদৰ দেৱৰ ভক্তিত আপ্লুত হৈছে আৰু গোটেই ৰামদিয়া অঞ্চলটো পৰিভ্ৰমণ কৰি তেখেতৰ জন্ম উৎসৱটো উদযাপন কৰিবলৈ লৈছে তাত আমি আমাৰ ৰাইজৰ সকলো ৰাইজৰ সহায় সহযোগিতা আগবঢ়োৱাৰ কাৰণে নথৈ আনন্দিত হৈছোঁ আমি ইয়াৰ আয়োজক লেংটা গোপীনাথ সত্ৰ সংস্থাৰ এইবাৰ লেংটা গোপীনাথ সত্ৰই অনুষ্ঠান এই অনুষ্ঠানটোৰ আয়োজন কৰাৰ দায়িত্ব লৈছে আৰু এই দায়িত্ব মই যিটো দেখিছোঁ ৰাইজৰ সহযোগিতা অত্যন্ত প্ৰেৰণাদায়ক আৰু দামোদৰ দেৱৰ যি ধৰ্ম দামোদৰ দেৱে যি ধৰ্ম প্ৰচাৰ কৰিছিল সেই প্ৰচাৰ প্ৰসাৰ এনেদৰে যদি হৈ থাকে আমি আশা কৰোঁ আমাৰ অসমৰ যিবিলাক অসূয়া যিবিলাক বেয়া কথা আছে সেই আটাইবোৰ দূৰ হ'ব দামোদৰ দেৱৰ যিটো ধৰ্ম সেইটো ধৰ্ম যদি প্ৰকৃতভাৱে পালন কৰা হয় তেতিয়াহ'লে সমাজত কোনো বিভিন্ন স্তৰৰ মানুহৰ মাজত বিভেদ নাথাকিব আৰু মানুহবিলাক সমাজৰ কাৰণে দেশৰ কাৰণে মানুহে মানুহৰ কাৰণে ইজনে সিজনৰ কাৰণে মানৱীয় গুণেৰে উদ্বুদ্ধ হৈ সমাজত এক শান্তি প্ৰতিষ্ঠা হ'ব বুলি আমি আশা কৰিছোঁ। ডিবি নিউজ।